নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে অনুশীলনী ছিক্স বিৰ সম্পৰ্কত আলোচনা কৰি আছিলোঁ অনুশীলনী ছিক্স বি তোমালোকৰ আগৰ অংকসমূহত বা সমস্যাসমূহত দুটা দুটা ভগ্নাংশৰ বা তিনিটা ভগ্নাংশৰ কেনেকৈ যোগ কৰা হয় সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ আৰু দুটা ভগ্নাংশৰ বিয়োগ কেনেকৈ কৰা হয় সেই সম্পৰ্কে আলোচনা কৰি অহা হৈছে আজি আমি সেই একেটা অনুশীলনী ছিক্স বিৰে সাত নম্বৰ প্ৰশ্নটোত থকা সমস্যাসমূহ কেনেকৈ সমাধান কৰা হয় সেই সম্পৰ্কে আলোচনা কৰিম সাত নম্বৰ প্ৰশ্নটোত দিছে কি সৰল কৰা কিছুমান ভগ্নাংশ দিছে আৰু সেই ভগ্নাংশসমূহ সৰল কৰিবলৈ দিছে আগতে আমি যেতিয়া ভগ্নাংশসমূহৰ যোগ বিয়োগৰ সম্পৰ্কে আলোচনা কৰি আহিছিলোঁ তেতিয়া কেৱল দুটা ভগ্নাংশৰহে বিয়োগৰ সম্পৰ্কে দিয়া হৈছিল একেলগতে কিন্তু ইয়াত কি দিয়া হৈছে সৰল কৰা এই সমস্যাসমূহত একোটা অংকতে ভগ্নাংশসমূহৰ যোগো কৰিবলৈ দিয়া হৈছে আৰু বিয়োগো কৰিবলৈ দিয়া হৈছে গতিকে সেইসমূহ আমি স্তৰ অনুসৰি কেনেকৈ সমাধান কৰোঁ এই সম্পৰ্কে ইয়াত আজি আলোচনা কৰিম এতিয়া তোমালোকৰ সাত নম্বৰ প্ৰশ্নৰ ন নং প্ৰশ্নটো চোৱাচোন ন নং প্ৰশ্নটোত আছে চাৰি সমষ্টি এঘাৰ ভাগৰ এক বিয়োগ এক সমষ্টি দুই ভাগৰ এক যোগ দুই সমষ্টি এঘাৰ ভাগৰ দুই বিয়োগ তিনি সমষ্টি দুই ভাগৰ এক ইয়াত এই সমস্যাটোত বিয়োগো কৰিবলৈ দিছে লগতে যোগো কৰিবলৈ দিছে একেলগতে কিন্তু ইয়াত প্ৰতিটোৱে একো একোটা মিশ্ৰ ভগ্নাংশ হিচাপে দিয়া হৈছে গতিকে প্ৰথমতে আমি এই মিশ্ৰ ভগ্নাংশকেইটা অপ্ৰকৃত ভগ্নাংশলৈ নিব লাগিব তোমালোকক যিহেতু মই আগতে শিকাইছিলোঁৱেই নহয় জানো কেনেকৈ মিশ্ৰ ভগ্নাংশ এটা অপ্ৰকৃত ভগ্নাংশলৈ নিব পাৰি গতিকে এই প্ৰথম ষ্টেপটোত কি কৰা হৈছে অপ্ৰকৃত ভগ্নাংশলৈ নিয়া হৈছে তলত আমি এই ঘাৰটো পাতিম পাতিলোঁ তাৰপিছত এই চাৰিটোৰ লগত এঘাৰটো কি কৰিব লাগিব পূৰণ কৰিব লাগিব যোগ ওপৰৰ যিটো এক আছে সেইটো আমি যোগ কৰিছোঁ তাৰপিছত বিয়োগ আছে ইয়াৰ দুইটো আমি তলত প্ৰথমতে পাতি ললোঁ তাৰপিছত একৰ লগত দুইটো পূৰণ কৰিলোঁ দেখিছানে যোগ এই ওপৰত যিটো এক ল'ব হিচাপে আছে সেইটো আমি যোগ কৰিলোঁ ঠিক তেনেদৰে বাকীকেইটাও অপ্ৰকৃত ভগ্নাংশলৈ নিয়া হৈছে দেখিছা তাৰপিছত দ্বিতীয় ষ্টেপত কি চাম ইয়াত কি হ'ব তলত এঘাৰ হ'ল চাৰি এঘাৰ গুণ চৌৰাল্লিছ চৌৰাল্লিছৰ লগত এক যোগ কৰি আমি পঞ্চল্লিছ পালোঁ ঠিক একেদৰে এক দুগুণ দুই দুইৰ লগত এক যোগ কৰি তিনি পালোঁ আৰু তলত দুই ঠিক একেদৰে বাকী দুটাও আমি কৰি এঘাৰভাগৰ চৌবিছ আৰু দুই ভাগৰ সাত এইকেইটা পালোঁ গতিকে ইয়াৰ প্ৰতিটোৱে একোটা একোটা অপ্ৰকৃত ভগ্নাংক হৈ গ'ল তাৰপিছত এতিয়া কি কৰিব লাগিব এতিয়া এঘাৰ ভাগৰ পঞ্চল্লিছ এই ভগ্নাংশটোৰ আগত আছে এটা চিন সেইটো কি চিন প্লাছ অৰ্থাৎ এই ভগ্নাংশটো হ'ল ধনাত্মক ভগ্নাংশ আৰু দুই ভাগৰ তিনি এই ভগ্নাংশটোৰ আগত আছে মাইনাছ চিন বিয়োগ চিনডাল লিখিছা গতিকে এই ভগ্নাংশটো হৈছে এটা ঋণাত্মক ভগ্নাংশ এইটো এটা ধনাত্মক আৰু এইটো এটা ঋণাত্মক গতিকে ইয়াত প্ৰথমতে আমি ধনাত্মক ভগ্নাংশসমূহক ওচৰত লিখিব লাগিব আমি ধনাত্মক ভগ্নাংশ দুটা পাইছোঁ এ টো আৰু এ টো এই দুটা ভগ্নাংশক প্ৰথমতে আমি ওচৰা চুৰিকৈ লিখিম দেখিছা ইয়াত এঘাৰ ভাগৰ চৌবিছৰ আগত কি চিন প্লাছ চিন আছিলে গতিকে আমি প্লাছ চিন দিছোঁ তাৰপিছত আমি ঋণাত্মক ভগ্নাংশসমূহক ওচৰা চুৰিকৈ লিখিম দেখিছে ইয়াত মই লিখি দিছোঁ ধনাত্মক আৰু ঋণাত্মক ভগ্নাংশসমূহক ওচৰা চুৰিকৈ লিখা হৈছে ইয়াৰ ঋণাত্মক ভগ্নাংশ এটা পাইছিলোঁ দুইভাগৰ তিনি ইয়াৰ আগত মাইনাছ চিন আছে মাইনাছ মানে কি ঋণাত্মক গতিকে ইয়াক আমি প্ৰথমতে লিখি ললোঁ তাৰপিছত আছে মাইনাছ ছেভেন বাই টু ইয়াকো আমি ইয়াৰ ওচৰত লিখি ললোঁ এতিয়া কি কৰিম এতিয়া এই ভগ্নাংশসমূহৰ তলত সৰহ হিচাপে আছে ইয়াত এঘাৰ আছে আৰু ইয়াত কি দুই দুই আছে গতিকে ইয়াত এঘাৰ আৰু দুইৰ আমি প্ৰথমতে কি কৰিব লাগিব লখ আগু ল'ব লাগিব এঘাৰ এঘাৰ দুই দুই ইয়াত কাষত লখ আগু উলিয়াই দেখুওৱা হৈছে চুটিহৰণৰ নিয়মেৰে এঘাৰ এঘাৰ দুই দুই লখাগু শেষত গৈ পাইছোঁগৈ আমি বাইছ এতিয়া প্ৰথমতে কি কৰিব লাগিব ইহঁতৰ লখাগুকেইটা লখাগু যিটো ওলালে সেই লখাগুটো আমি তলত লিখি ললোঁ বাইছ এতিয়া ইয়াৰ তলত আছে এঘাৰ এঘাৰ বাইছক হৰণ কৰিলে কেইবাৰ যাব দুবাৰ সেই দুইটো আমি ইয়াত লিখিলোঁ তাৰপিছত পুৰণ কি পূৰণ কৰিব লাগিব ইয়াৰ ওপৰত যিটো লব আছে পঞ্চল্লিছ দেখিছা ন সেই পঞ্চল্লিছটো পূৰণ কৰা হৈছে তাৰপিছত কি চিন আছে যোগ যোগটো দিলোঁ তাৰপিছত এঘাৰই আকৌ বাইছক হৰণ কৰিলে কেইবাৰ দুবাৰ এই দুইটো লিখিলোঁ দুইৰ লগত ইয়াৰ লবটো পূৰণ কৰিছোঁ আমি চৌবিছ ঠিক একেদৰে ইয়াত বিয়কচিন দিম আৰু বিয়কচিন দি ইয়াৰ সৰহ আছে দুই দুইয়ে বাইছক হৰণ কৰিলে কেইবাৰ যাব এঘাৰ বাৰ এঘাৰৰ লগত ওপৰৰ লবটো পূৰণ কৰিলোঁ ঠিক একেদৰে এইটো একেদৰে কৰা হ'ল তাৰপিছৰ ষ্টেপটোত আছে কি কৰিম আমি এইকেইটা পূৰণ কৰিলোঁ দুই পঞ্চল্লিছ গুণ কিমান নব্বৈ দুইৰ লগত চৌবিছ পূৰণ কৰি আমি আঠচল্লিছ পালোঁ এঘাৰৰ লগত তিনি পূৰণ কৰি তেত্ৰিছ ইয়াত আকৌ চাবা ইয়াত মাইনাছ চিন আছে কাৰণে ইয়াত মাইনাছ চিন দিয়া আছে আকৌ ইয়াত মাইনাছ আছে কাৰণে ইয়াত মাইনাছ দিয়া দিয়া আছে আৰু হাতৰ লগত এঘাৰ পূৰণকৈ আমি সাতসত্তৰ পাইছোঁ এতিয়া তলত বাইছ পাই পালোঁ আৰু ওপৰত কি পালোঁ নব্বৈৰ আগত কি চিন আছে যোগ আছে আৰু আঠচল্লিছৰ আগত যোগ চিন আছে গতিকে প্লাছে প্লাছে কি হ'ব প্লাছ হ'ব অৰ্থাৎ এই দুয়োটাই আমি কি কৰিব লাগিব যোগ কৰিব লাগিব এই দুয়োটা যোগ কৰি এশ আঠত্ৰিছ পালোঁ তাৰপিছত এতিয়া চাবা এইটো এটা গুৰুত্বপূৰ্ণ কথা কি চাবা তেত্ৰিছৰ আগত আছে মাইনাছ আৰু সাতসত্তৰৰ আগত আছে মাইনাছ মাইনাছ থাৰ্টি থ্ৰী আৰু মাইনাছ ছেভেণ্টি ছেভেন এতিয়া চাম আমি

এশ আঠত্ৰিছৰ পৰা এশ দহ বিয়োগ কৰি পালোঁ আঠাইছ আৰু তলত থাকিব বাইছ এতিয়া এইটো এটা ভগ্নাংশ হৈ গ'ল নহয় নে এতিয়া এই ভগ্নাংশটোক আমি লঘিষ্ঠ আকাৰলৈ নিব পাৰি নেকি চাম অৰ্থাৎ সৰু কৰিব পাৰি নেকি চাম আমি যে আগতে শিকি আহিছিলোঁ ভগ্নাংশক লঘিষ্ঠ আকাৰলৈ কেনেকৈ নিয়া হয় এতিয়া ইয়াতো আমি সেই একে পদ্ধতি প্ৰয়োগ কৰিলোঁ এই দুয়োটা ওপৰৰ লব আৰু তলৰ সৰহ দুয়োটাকে আমি দুইৰে শৰণ কৰি দিলোঁ দুইৰে দুইটাকৈ হৰণ যাব ওপৰত পালোঁ কিমান চৈধ্য তলত পালোঁ এঘাৰ ই এটা আকৌ কি ভগ্নাংশ অপ্ৰকৃত ভগ্নাংশ এতিয়া এই অপ্ৰকৃত ভগ্নাংশটোক আমি মিশ্ৰ ভগ্নাংশলৈ লৈ গৈছোঁ ইয়াত কাষত কৰি দেখুওৱা হৈছে মিশ্ৰ ভগ্নাংশলৈ কেনেকৈ নিছোঁ চাই ল'বা তোমালোকে আৰু ইয়াৰ উত্তৰটো পাইছোগৈ এক সমষ্টি এঘাৰ ভাগৰ তিনি অৰ্থাৎ গোটেইখিনি হৰল কৰি কি পালোঁ আমি ইয়াৰ ফলাফলটো পালোঁ এক সমষ্টি এঘাৰ ভাগৰ তিনি